আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্য মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ 426 সংখ্যক তিৰুভাৱ তিথি। আজিৰ এই পবিত্ৰ তিৰুভাৱ তিথি ভাগত ৰাজ্যজুৰি স্মৰণ কৰিছে গুৰুজনাৰ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে ৰাজ্যৰ সত্ৰ নামঘৰসমূহ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ গুৰুজনাৰ জন্মস্থান লেটেকু পুখুৰীটো দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰা হৈছে গুৰুজনাৰ তিৰুভাৱ তিথিৰ। পুৱাৰে পৰা ডেকা গাভৰু আবালবৃদ্ধ বনিতাই গুৰুজনাক স্মৰণ কৰাৰ উদ্দেশ্যে উপস্থিত হৈছে মহাপুৰুষজনাৰ জন্মস্থানত। কাৰ্যসূচী অনুসৰি পুৱা উষা কীৰ্তনৰ পিছত নাম প্ৰসংগ, আইসকলৰ নাম, অংকীয়া ভাওনা পৰিৱেশন, শিশুসকলৰ মাজত বিভিন্ন প্ৰতিযোগিতা আদিৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে মহাপুৰুষজনাৰ তিৰুভাৱ তিথি। আজি এই পবিত্ৰ স্থানত আজিৰ এই তিথিভাগতে গুৰুজনাৰ জন্মগ্ৰহণ কৰিছে। আমি প্ৰতি বছৰতে দিনজোৰা কাৰ্যসূচীৰে তেখেতৰ গুণানুকীৰ্তনেৰে বিভিন্ন কাৰ্যসূচী ৰাখি গোটেই দিনটো আমি তেখেতৰ তিথিভাগ পালন কৰি আহিছোঁ। আৰু আমি সকলোৱে জানো গুৰুজনাই 240ৰো অধিক গুণগীত ৰচনা কৰিছিল, চৌধাৰ টুকুৰা দৰে বিভিন্ন নাট ভাওনা ৰচনা কৰিছিল। আৰু তেখেতে শংকৰদেৱৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ এখন ভাগৱতী আমাৰ যিখন সমাজ পবিত্ৰ সমাজখনক একগোট কৰি পাহাৰ ভৈয়াম নদ নদী সকলো সামৰি সকলোকে একগোট কৰি আমাৰ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ লগতে বিচাৰ কৰিছিল। সনাতন বস্তু প্ৰধানৰ প্ৰধান হোতা গুৰুজনাৰ লগতে মাধৱদেৱ গুৰুজনাই গোটেই পৃথিৱীতে নিজৰ সনাতন বস্তু প্ৰচাৰৰ কাৰণে পূজা কৰিছিল। ইতিমধ্যে আজি এই পবিত্ৰ দিনত আমাৰ লেখকজনৰ পাৰত গুৰুজনাৰ আয়োজন কৰাৰ ব্যৱস্থা কৰিছোঁ। যোৱা উষা কীৰ্তন হ'ল, তাৰপিছত এতিয়া আপোনালোকে গম পাইছে আমাৰ প্ৰথম চলি আছে। ইয়াৰ পিছতেই মই আইসকলৰ নাম হ'ব, তাৰপিছতে গুৰুজনা ৰচিত এভাগী ভাওনা প্ৰদৰ্শন কৰা হ'ব। পৰৱৰ্তী সময়ত তেখেতৰ ৰচিত কীৰ্তন আৰু ঘোষা ৰত্নাৱলী পাঠ কৰা হ'ব। তাৰপিছতেই প্ৰসাদ বিতৰণ হ'ব। প্ৰসাদ বিতৰণৰ পিছতেই আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ মাজত বিভিন্ন প্ৰতিযোগিতা আয়োজন কৰা হৈছে। পৰৱৰ্তী সময়ত আমি 3 বজাত সন্ধিয়া বন্ধুসকলে পুনৰ নাম প্ৰসংগৰে তেখেতৰ আজিৰ কাৰ্যসূচী। লখিমপুৰৰ পৰা বাবুল বৰাৰ ৰিপৰ্ট, AGNN ডিজিটেল।